নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই অতি সহজ কম সময়তে আৰু কম বস্তুৰে বনাব পৰা এগ ফ্ৰাইড ৰাইচ ৰেচিপি আপোনালোকলৈ আগবঢ়াম। বিশেষকৈ যিসকল ল'ৰা ছোৱালী কৰ্মসূত্ৰে হওক বা পঢ়া শুনাৰ কাৰণেই হওক বাহিৰত অকলে থাকে, তেওঁলোকে এই ৰেচিপিবিধ ট্ৰাই কৰি চাব পাৰে, য'ত কাৰ্বহাইড্ৰেট, প্ৰটিন, ফেটছ, ভিটামিনছ সকলো মিলি এটা বেলেঞ্চ ডায়েট হৈ যায়। তেনেহ'লে আহকচোন, দেৰি নকৰি ভিডিঅ'টি একেলগে চাওঁ আৰু ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এগ ফ্ৰাইড ৰাইচ বনাবৰ কাৰণে মই এটা কণী লৈছোঁ, অলপমান সেউজীয়া মটৰ লৈছোঁ, বিন লৈছোঁ, পিঁয়াজ অকণমান কাটি লৈছোঁ আৰু জলকীয়া দুটামান কাটি লৈছোঁ। আপুনি আপোনাৰ পাকঘৰত থকা যিকোনো মন পচন্দৰ পাচলি ইয়াৰ বাবে ল'ব পাৰে। এতিয়া কেৰাহী এখনত গৰম কৰি অকণমান মিঠাতেল দি লৈছোঁ আৰু মিঠাতেলখিনিত অকণমান পিঁয়াজ ভাজি লৈছোঁ। পিঁয়াজখিনি দিয়াৰ পিছতে মই প্ৰথমে বিনখিনি দি লৈছোঁ। যিহেতু বিনখিনি সিজিবলৈ কিছু টাইম লাগে, সেয়েহে বিনখিনি আগতে দিয়া হৈছে। তাৰপিছতে মই দিম কেঁচা মটৰখিনি দি লৰাই থাকিব। এটা মোৰ লগত সৰু বেঙেনাও আছিল, সেইটোও দি দিছোঁ লগতে। এতিয়া এইখিনি সিজি নোযোৱা পৰ্যন্ত ধুনীয়াকৈ মই লৰাই ভাজি থাকিম আৰু ইয়াত প্ৰয়োজন অনুসৰি নিমখ যোগ কৰি দিম। প্ৰয়োজন অনুসৰি নিমখ দিয়াৰ পিছত গোটেইখিনি মিহলি কৰি দিলোঁ। এতিয়া মই কণী এটা দি দিছোঁ আৰু ভিডিঅ'ত দেখুওৱাৰ ধৰণে ভাজি লৈছোঁ আৰু তাৰপিছত গোটেই পাচলিখিনিৰ লগত মিক্স কৰি ধুনীয়াকৈ ভাজি ল'ম। এতিয়া আমাক প্ৰয়োজন হ'ব ফ্ৰাইড ৰাইচৰ কাৰণে অতিকে প্ৰয়োজনীয় বস্তুবিধ। আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে, সেয়া হৈছে ঠাণ্ডা ভাত। ঠাণ্ডা ভাত ব্যৱহাৰ কৰিব লাগে ফ্ৰাইড ৰাইচৰ কাৰণে। গৰম ভাতেৰে ফ্ৰাইড ৰাইচ ঠিক নহয়। এতিয়া মই ভাতখিনি ভালদৰে দি লৈ ভাঙি লৈছোঁ মখাবিলাক। ইয়াত মই অকণমান পানী যোগ কৰিছোঁ যাতে ধুনীয়াকৈ ভাঙি যায় আৰু তাৰপিছতে মই লৰাই ভাজি আছোঁ। এনেদৰে প্ৰায় 2 মিনিটমান আপুনি ভাতখিনি লৰাই ভাজি থাকিব লাগিব, যেতিয়ালৈকে ভাতখিনি ভজা যোৱাৰ এটা শব্দ নোলায় কেৰাহীখনত। এনেকৈ অতি কম সময়তে ফ্ৰাইড ৰাইচ বনাই খাব পাৰি, অতি কম বস্তুৰে। আপোনালোকেও বনাই খাই চাবচোন আৰু কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। আৰু ভিডিঅ'টি চোৱাৰ বাবে অশেষ ধন্যবাদ।